হাই ফ্ৰেণ্ডছ, আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ অসমৰ অভিনেত্ৰী মুনমী কলিতাৰ ঘৰ হোমটোৰ ভিডিঅ'টো। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। যদি ভিডিঅ'টো চাই ভাল লাগে তেন্তে এটা লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। ব'লক এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ। মই সদায় খুব ধুনীয়াকৈ মানে সৰু সৰু বস্তুৰে কিছুমান সজাব বিচাৰোঁ আৰু কিছুমান মোৰ ড্ৰয়িং ৰুমটোত বেছিভাগ মোৰ মেমৰেবল, মোৰ স্মৃতি জড়িত হৈ থকা বস্তুৱে আছে ইয়াতে। ফ্ৰেংকি আৰু মই চইচ কৰিয়ে কালাৰবিলাক দিছোঁ, ৱাৰ্ড হৈ এইবিলাক চব চাৰ্টিফিকেট এইবিলাক আছে আৰু গতিকে মই এইবিলাক সজাইছোঁ ড্ৰয়িং ৰুমত। এটা ফ্ৰেংকিদাৰ গা ধোৱা কলহ আৰু এটা মোৰ গা ধোৱা কলহ। মোৰ মায়ে কৈ পঠিয়াইছিল যে বিয়াৰ এই কলহটা খুব মানে সযতনেৰে ৰাখিব লাগে, তো সেইকাৰণে মই ধুনীয়াকৈ ইয়াত সকলোৱে দেখাকৈ সযতনেৰে ধুনীয়াকৈ ৰাখি। যিহেতু সৰুৰ পৰাই এগৰাকী বিহুৱতী আছিলোঁ, বিহু নাচি ভাল পোৱা এগৰাকী নাচনী বুলিয়ে কওঁ, অভিনয় জগতত পিছতহে আহিছোঁ, তাৰ আগত মই বিহু নাচি ভাল পাইছিলোঁ। গতিকে বিহুৰ লগত জড়িত হৈ থকা কিছুমান সৰু বস্তু মই ঘৰত ৰাখিছোঁ আৰু আছে। এইটো হ'ল সুতুলি বুলি কয়, এগৰাকী বিহুৱতীয়ে নাচোতে বজায় গগনা আৰু সুতুলি। গতিকে এই সুতুলিটো মই যেতিয়া সৰু আছিলোঁ, নাচি আছিলোঁ, তেতিয়া এই সুতুলিটো বজাইছিলোঁ। বজাই দেখাওঁ নেকি? হাতেৰে ঢুকি পোৱাকৈ পটককৈ যাতে ঢুকি পাই ল'ব পাৰোঁ তেনেকৈ ৰাখিছোঁ।